হ্যালো এভরিওয়ান, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্যটি ভিডিওলে। আপোনালোকে সাবলে আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগছ। আপোনালোকে মোৰ যিটো হোষ্টেল ফেয়াৰৱেল ভিডিও আছিলে সেইটো নিশ্চয় চালে বুলি আশা ৰাখিছো, আৰু যিসকলে চোৱা নাই সেইসকলৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে গৈ চাব। আৰু বহুদিন আহি আউটিঙত মই এনেকৈ ভিডিঅ' বনোৱা হোৱা নাই, গতিকে ভাবিছোঁ আজি বিশেষ এটা স্থানলৈ যাওঁ। আৰু মোৰ এইফালে আছে মাজুলী আৰু এইটো ছাইডে আছে লখিমপুৰ ডিষ্ট্ৰিক্ট, আৰু মই বৰ্তমান উঠি আছো এইখন হৈছে খেৰকটীয়া দলং। এই দলংখনৰ ওপৰেদি গৈ আছো আজি এটা বিশেষ স্থানলৈ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। আৰু ক'ত গৈ আছো কি কথা ইতিমধ্যে চাগে আপোনালোকে থাম্বনেইলটো চাই গম পাইছে। আজি সুবিধাৰ সুযোগ লৈছো, দেৱজিৎ দাই কিবা এটা ভাড়াত আহিছিলে, গতিকে সেই ভাড়াটো কি মাৰিবলৈ আহোঁতে চান্সত ডান্স মাৰি ময়ো ওলাই আহিছোঁ। আৰু ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিম, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। আৰু দলংখনৰ ওপৰৰ পৰা এটা ভিউ চাওকচোন কি মজা লাগিছে। এইখন হৈছে খেৰকটীয়া নদী আৰু খেৰকটীয়া নদীৰ ওপৰতে আছে খেৰকটীয়া দলং। গতিকে গৈ আছো লখিমপুৰ ডিষ্ট্ৰিক্ট, লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা পাৰ হৈ যাম ধেমাজি পামগৈ চাগে, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। Wondering how to make a play all night, looking your way from out of sight, thinking I should ask if you're doing alright. You weren't easy, so hard to ignore. Pull up on your right, ask what you're drinking, ask what you like. Such a look in the dim bar light. So I'm here, Dhukwakhana palehi aru Dhukwakhana pra left side hai, akkon man agwai hai so. Aru yaar, eta view dekhai so, view to saw kebar. Easy, who'd have thought you'd fall for somebody like me? When you ask my name, I panic. So out of my league, and your body was so magnetic. Before I knew it, we talked and I think about you, a cocktail. You told me that you've been waiting for somebody like me. In 400 meters, sharp left onto Sukhpa Road. আমি আহি পাই গলোহি গোগামুখ। বজিতাই বহুত দূৰ চলাই আহিলে সেইকাৰণে মোক দিছে এতিয়া ষ্ট্ৰেংগল। আৰু আমি গোগামুখ মানে এনেকুৱা ধৰণৰ কথাটো, যদিহে আপুনি মাজুলী ছাইডৰ পৰা আহে গোগামুখ চাৰিআলিটো পোৱাৰ পাছত যিটো ট্ৰেফিক পইণ্ট আছে, ট্ৰেফিক পইণ্টৰ পৰা পোনে পোনে আহিব লাগিব। মানে মাজুলীৰ পৰা যিটো ৰোডত আহে সেই ৰোডটোৱেদি পোনে পোনে গ'লেই আপোনালোকে পাই যাব মই যলৈ গৈ আছো সেই স্থানটো। গোগামুখ টাউনৰ পৰা 6-7 কিলোমিটাৰ অতিক্ৰম কৰাৰ পাছত মোৰ চকুত পৰিল আসাম এগ্ৰিকালচাৰ ৰিচাৰ্চ চেণ্টাৰ, যিখন নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে। ভাল লাগিলে কাৰণে আপোনালোকলৈ এনেদৰে ক্লিপ এটা আগবঢ়াই দিলোঁ। তো আমি আহি আমাৰ ডেষ্টিনেশ্যন যি আছিলে আমি প্ৰায় ওচৰ চাপিছোঁহি, আৰু তাৰ আগতে এটা ভিউ চাওক এইটো কিমান মজা লাগিছে। এই ভিউটো দেখাবৰ কাৰণে এইখিনিতে ৰখি দিলোঁ। আৰু আমি গৈ আছোঁ এতিয়া ৰূপহী ৱাটাৰফল, আৰু ইয়াৰ পৰা বেছি দূৰ নহয় আচলতে অৰুণাচললৈ, কিন্তু আমি অৰুণাচল আজি নাযাওঁ। তো নাজাৰাটো চাওক এবাৰ, মজা লাগিছে ভিউটো। তো আমি পাই গলোহি ৰূপহী, এতিয়া ৱাটাৰফলটোলৈ অলপ যাব লাগিব। আমি গাড়ী চাড়ী ৰাখি ললোঁ আৰু এইফালে আমাৰ হাতত চেণ্ডেল তুলি ললোঁ। আৰু অংকুৰটা চাওঁ কিনো এয়া, এইটো কি ৰূপ ধৰিছা তুমি হে? আৰু এয়া শিলত খোজকাঢ়িছো বৈদ্য পিছল, এইবোৰ পানী বৈ আহিছে কেলে, ভয় কৰিছে ভয় কৰিছে। তো চাই যাওকচোন ভিডিঅ'টো। আপোনালোকে ক্লিপটোত দেখিলে যে আমি পাৰ হ'বলৈ অকণমান অসুবিধা হৈছিলে, কাকচাঙলৈ যাওঁতে কিন্তু আমাৰ ইমান অসুবিধা হোৱা নাছিলে, কাৰণ তাত দলং দি দিছিলে আৰু সেইকাৰণে দলঙৰ ওপৰেদি যাবলৈ অলপ সুবিধা আছিলে। কিন্তু ইয়াত এনেকুৱা ধৰণৰ হৈছে আপোনাৰ, পানী পৰি পৰি শিলবোৰ পিছল হৈ আছে আৰু খোজকাঢ়িবলৈ অলপ অসুবিধা হৈছে। আৰু এতিয়া এজন মানুহে কোৱা মতে আমি য'ত গাড়ী ৰাখি আহিলোঁ তাৰ পৰা প্ৰায় 2 কিলোমিটাৰমান হ'ব, গতিকে বহুত বেছি যাবগৈ লাগিব। এবাৰ ভিউটো চাওক। আৰু পোৱালিকেইটা হাই, কি খবৰ? অ'কে, তো আহি আছোঁ, আপোনালোকক মোৰ লগত গৈ থাকক, ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাই যাওক। আৰু ইমান ধুনীয়া পৰিৱেশ, বাপ্পা ঐ, চাবলগীয়া বহুত আছে অসমখনৰ ভিতৰতে, আমি কিছুমান বস্তু এতিয়াও বিচাৰি পোৱা নাই, গতিকে ওলাই আহিছোঁ অলপ দেখাম বুলি চাম বুলি আপোনালোকক মোৰ লগত শেষলৈকে ভিডিঅ'টো কণ্টিনিউ কৰি যাওক। সঁচাকৈ বহুত বেলেগ বেলেগ ধৰণৰ বস্তু দেখা পাইছোঁ। এইফালে চাওকচোন এটা পোহনীয়া হাতী আছে আৰু এইফালে কিবা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। এইটো কিমানেই হ'ল, এইটো বয়স কিমান হৈছে ইয়াৰ? আপুনি নেকি? আপুনি নহয়, 25 হৈছে, 30 হ'ল। তো তাত চৰাই থোৱা আছে মানে আপোনাৰ গছৰ পাত খাই আছে আৰু ভাল লাগিছে।
ও বহুত কষ্ট রে ও কেনেকুৱা রাস্তা চাপছোন এবার ও ভগবান রামকৃষ্ণ এটা বেলেগ ধরনের এক্সপিরিয়েন্স ইমান বেশি কষ্ট হব বলে ভাবা নাছিল যিমান আহিলো তাতকে আৰু বেছি আছে বলে যাবলে আৰু চাওকচোন জায়গাবোৰ কেনেকুৱা বহুত বেছি মানে কাকচাঙতকে ৰাস্তাবোৰ বহুত বেছি ডেঞ্জাৰ আৰু বহুত বেছি ভাগৰ লাগিছে ওলাবগে পাৰিম না এখাটো কম দেখিছোঁ মই এনেকে অবৰা কি কম দুজন গৈ আছে আমি দুটা যাবগে পৰা নাই ৰখি আছো অকণমান বহি লওক তাৰপৰা যাম অশেষ কষ্টৰ অন্তত হাতত চেণ্ডেল পিন্ধি এই শিলসোপাৰ মাজে মাজে খোজকাঢ়ি আহি পাই গলো হৈ এতিয়া অলপ যাবগে লাগিব হৈ আছক বৈ আছে পানী গতিকে গৈ আছো আমাৰ লগত আপোনালোকো গৈ থাকক আৰু এটা কথা কওঁ যদি কাৰোবাৰ আহিবলৈ মন আছে আহক মই বাধা নিদিওঁ কিন্তু বহুত বেছি ডেঞ্জাৰ হয় কাৰণ কি হয় শিলবোৰ পিছল আৰু ইয়াত মানে নিৰ্দিষ্ট কোনো ধৰণৰ মানে হেৰি নাই ৰাস্তা নাই সেইকাৰণে যদি কোনোবা আহিব বিচাৰে আহক কিন্তু রিক্স আছে বহুত বেশি রিক্স আছে আর পরাপক্ষত অকলে নাহিব কেতিয়াও লগত আহক বহুত মজা লাগিলে আর মাইকী মানুহ যে এফালে আহিব কৰিব আশাটো কম বাৰু দেখাও নাই এতিয়ালৈকে বৰ কষ্ট হল দেই এই ভিডিওটো আপোনালোকে সেইফালে চাব বুলি আশা ৰাখিছোঁ চাই যাওক ইয়াত পোৱাহিৰ পাছত বহি দিলোঁ পানী চাউণ্ডটোৰ কাৰণে চাগে আপোনালোকে শুনা নাই কিন্তু চাওক কিমান বিপদ ডেঞ্জাৰ চাওক সিহঁতি নামি আহিছে গতিকে আমি ওপৰলৈ নাযাওঁ ইয়াতে গা ধুম এইখিনিতে গা ধুম আৰু আমি ওপৰলৈ নাযাওঁ কাপোৰটো চেঞ্জ কৰি লওঁ আৰু এইখিনিতে গা পাবোৰ ধুই লওঁ কিন্তু এটা কথা হৈ গ'ল আমাৰ যিটো মেইন মূল ডেষ্টিনেশ্যন আছিলে এতিয়াও গৈ নাপালোগৈ ইয়াৰ পৰা অলপ দূৰ যোৱাহেঁতেন আমি ৰূপহী ৱাটাৰফলটো চালোগৈ মানে দেখিলোগৈ হয় কিন্তু বহুত বেছি ৰিস্ক আছে আৰু আমি নোৱাৰিম এইফালে দেৱজিতাও বহি দিলে এইফালে অংকুৰাও বহি দিলে আৰু সিহঁতি ইমান বিপদ মানে ইমান ডেঞ্জাৰকৈ অহা যোৱা কৰা দেখিলোঁ সেইকাৰণে বহুত বেছি ভয় খালোঁ সেইটো চব পেলু গৈছে আৰু ইমান বেছি ৰিক্স নলওঁ যিহেতু ঘূৰি যাব লাগিব সন্ধিয়াও হৈ আহিছে বেছি ৰিক্স নলওঁ ইয়াতে গা পা পুত দিলোঁ ভাবিছিলোঁ নাহোঁ বুলি কিন্তু ইহঁতে পেলুৱে আৰু কোনোবাই কোনোবা আহিম বুলি কোৱা দেখি গুচি আহিলোঁ আৰু কথাতে কয় ডাইৰেক্টে আগে যি ক্ষেত্ৰত আহি পাই গ'লোঁহি আমাৰ মেইন পইণ্টটো আৰু ইয়াতে চাওঁ আৰু ইয়াত চিনাকি চিনাকি কোনোবা আছে যেন পাইছোঁ অ মৰিলোঁ আমি ভাবিছিলোঁ আমি ইয়াত অকলে আছোঁ কিন্তু বহুত মানুহ আছে এইবাৰ চব আমি তাৰ পৰা ঘূৰি আহিলোঁ আৰু আগতেও কৈছোঁ আপোনালোকক যথেষ্ট বেছি ৰিক্সি হয় মই ভাবিছিলোঁ কি ইয়ালৈ ছোৱালী নাহে ছোৱালী আহে আমি তালৈ উঠি যাবলৈ যে মই ভয় কৰিছিলোঁ আপোনালোকক কৈছিলোঁ যে এই বৰ বেছি ডেঞ্জাৰ হয় তাতকৈ ডাঙৰ কথা মই যেতিয়া উঠি গ'লোঁ
গৈ দেখিছো তাত ছোৱালী ইতিমধ্যে আছেই, গা ধুই আছে, আৰু দেৰকীয়াকে যি ঠাই, গতিকে আহক কোনো কথা নাই। আচলতে ইয়ালে আহি মই আপোনালোকক ৰূপহী ৱাটাৰফলটো দেখুৱাৰ মূল উদ্দেশ্য নাছিলে, কাৰণ বহুতে এই ভিডিঅ'টো বনাই আছে, ইয়াত আহি বিভিন্নজনে ভিডিঅ' বনায়, কিন্তু মোৰ উদ্দেশ্যটো আছিল যে আমাৰ যি আজাদী কা মহোৎসৱ, এবাৰ আমাৰ স্বাধীনতা দিৱস উদযাপন কৰিবলৈ গৈ আছে, তাৰ লগত সংগতি ৰাখি আজাদী কা মহোৎসৱ হৰ ঘৰ মে আজাদী কা যি শীৰ্ষক এবাৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে, তাৰ প্ৰতি সকলোৱে সন্মান সূচকভাৱে নিজৰ ঘৰৰ সন্মুখত 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে উত্তোলন কৰি ৰাখক আমাৰ ৰাষ্ট্ৰীয় পতাকাখন। আৰু মই ভাবিছিলোঁ কি ইয়াত আহি আজি স্বাধীনতা দিৱস উপলক্ষে এখন ফ্লেগ উত্তোলন কৰিম নিজ হাতেৰে উৰুৱাম, কিন্তু দুৰ্ভাগ্য যে মোৰ হাতত ফ্লেগখন নাহিল, গতিকে মনটো বেয়া লাগিছে। ইয়াৰ পৰাই সকলোকে পুনৰবাৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইয়াত মোৰ বিভিন্নজন চিনাকি ওলালে, ইয়াত এফালে আছে শিৱজিৎ দাহঁত, আৰু এফালে আমাৰ চিনাকি আছে, এফালে আই কয় আমাৰ ক'ত ঘৰ, আহা কথা পাতিম, আহা কথা পাতিম, ৰৈ ৰখি দিয়া, ক'ত জেগাত ঘৰ, কি ক'লা, কোন ডিষ্ট্ৰিক্ট, আচ্ছা তো ইয়ালৈ আগতে আহিছানে আজি প্ৰথম, আহিলোঁ আগত দুবাৰ আহিলোঁ। তো এইটোৱে আছিল আজিৰ ভিডিঅ'টো, এফালে আমাৰ বন্ধু কেইজনমান আছে, অথনি হাই দিছিলে, লগতে আহিছোঁ, অথনি আমি যাওঁতে কি হৈছিলে, আমি 4 জন আছিলোঁ, এতিয়া ঘূৰি আহোঁতে প্ৰায় আমি এতিয়া 10 জনৰ ওপৰত আছোঁ, গতিকে বেছি ভাল লাগিছে, কথা পাতি আহিছোঁতো সময়টো কেনেকৈ গৈছে ধৰিব পৰা নাই, বহুত বেছি ডেঞ্জাৰ হয়নে ৰূপহী, বহুত ডেঞ্জাৰ, কিন্তু অহাটো আহক, কিন্তু ৰিক্স লৈ আহিব লাগিব, হয়নে, নিজৰ ৰিক্স, হয়নে, গতিকে সকলোকে মাতিছে নেকি, আপোনালোকতো লোকেল ইয়াৰ চাগে, ইয়ালৈ আহক সকলো, হয়নে, আহক ভাল লাগিব, আচ্ছা, তো এইটোৱে আছিল আজিৰ ভিডিঅ'টো, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেলটোলৈ যদি কোনোবা নতুনকৈ আহে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, লগতে পুনৰবাৰ সকলোকে আগন্তুক স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু ভিডিঅ'টো ইমানতে পৰিসমাপ্তি ঘটিছোঁ, ধন্যবাদ, জয় অসম।